सुनो इस बार तो ऐसे भी एग्जाम ऑनलाइन होगा पार्टी करते हैं चलो हाँ चलो पार्टी करते हैं चलो ओ एग्जाम इन्हें ऑनलाइन होगा मुग्धा तो কি ইমান টেনশন লৈ থাক তই চিল ব্রো চিল সব চাই চাই লিখিবি এনেও অফলাইন এক্সাম হ'ব নপবা নেকি নোটছে নাই মোৰ খতম টু সিট মেচৰ অবিয়ল মনতে নুৰুৱা হৈ গ'ল যে মানে কি হ'ব মুগ্ধা মই এবাৰ ফেল আৰু বুঝছনে চৰাই উৰে বাহলৈ ৰাতি বাহত শুবলৈ মই তোমাক ভাল পাওঁ বিদ্যা কসম সঁচাক দিবি গালি মৰম বুলি মানিলম ভুল কৰিলেও কান ধৰি থিয় মোক নেদেখাকৈ হেনো তাই মোৰ প্ৰেমত পৰিছিল শব্দ কেৱল শব্দৰে প্ৰকাশ কৰিছিল ভালপোৱাৰ গভীৰতাবোৰ যুগমীয়া হৈ থকাকৈ ভালপোৱাৰ অনুভূতিবোৰ পুতলিবলৈ শিকাইছিল মোক তাই কৈছিল মোক তুমি সদায় তুমিয়ে হৈ থাকিবা মোৰ বাবে আৰু ময়ো সদায় মই হৈ থাকিম তোমাৰ বাবে কি বাৰীতে মাৰিম পা বিচাৰি আনিম মোৰ নিচিনা নাপাবি মোৰ বুকুতে সোমাই থাক ৰূপতে মায়াৰ জাল শুনা না ভাল নালাগে মোৰ সদায় তোমাক মেছেজ দি মোৰ মনত পেলোৱাবলে যদি মই তোমাৰ বাবে ইম্পৰ্টেণ্ট হয় তো নিজে মেছেজ কৰি মনত পেলাবা মোক ক'ত আছিলা তুমি ইমান দিন য'ত তুমি এৰি গৈছিলা মই তাতে ৰৈ আছিলো তোমাৰ বাবে ইমান অভিমান থাকিলেহে অনুভৱ হয় হেৰুৱাৰ দুখ কিমান তুমিতো এবাৰ ফোন কৰিব পাৰা তোমাৰ অভিমান ভাঙিবলৈতো মই ৰৈ আছো মানে এবাৰ বাহিৰলৈ ওলাই চোৱাচোন গৰুৱে এৰিলে গোহালি কেলা বলদে এৰিলে গাই তাই মূৰতে এৰিলে মোক কেলা বে টপা আংকুল পাই ভালটো তোমাক আজিও পাওঁ মই মাথো পাৰ্থক্য এটাই মই তোমাক পাওঁ আৰু তুমি হান কাৰোবাক এইভাবে দুখ লগা নাই যে তুমি মোক কেতিয়াও বুজাই নাই এইভাবে দুখ লগা নাই যে তুমি মোক কেতিয়াও বুজাই নাই দুখটো এইভাবে লাগিছে যে তুমি মোক কেতিয়াও বুজিবলৈ চেষ্টাই কৰা নাই ये हम है ये हमारा नाक है और हमें सर्दी हो रही है এই দুনিয়াখন সঁচাকে ফেক দে কেলা মিঠাতেলে মিঠা নহয় তেতিয়াহ'লে কোনটো বা সঁচা কথা হ'ব ये हमारा ब्रेन है और ये हम है और ये हमारी ओवरथिंकिंग हो रही है মই তোমাক ভাল পাওঁ বুলি কৈ সকলো এটা সম্পৰ্ক আৰম্ভ কৰিব পাৰে কিন্তু গোটেই জীৱন তোমাক সংগী হিচাপে বিচাৰো বুলি কেৱল সাহসীজনেহে ক'ব পাৰে জীৱন এখনি মায়াময় জীৱনী
তাই মোক বহু কথা শিকাই থৈ গ'ল, কিন্তু তাইক মই কেনেকৈ পাহৰিম সেইটোৱে শিকাই থৈ নগ'ল। भाड़ में जाएं लोग और लोगों की बातें, हम तो ऐसे ही जिएंगे जैसे हम जीना चाहते हैं। বাড়িতে মাৰিম পা বিচাৰি আনিম খা মোৰ নিচিনা নাপাবি মোৰ বুকুতে সোমাই থা ৰূপতে মায়াৰ জাল। मिले तो हजारों लोग थे जिंदगी में, लेकिन वो सबसे अलग था जो किस्मत में नहीं था।